So hey guys, welcome back to my YouTube channel. My name is Sanjib and আপোনালোক চাই আছে মোৰ YouTube channel SanjibVlogs. আজি ৰাতি মই ট্ৰেইনত তিনসুকিয়া যাম মানে আৰু লগতে বাইক আৰু সাইকেল লৈ যাম মানে। সো ট্ৰেইনত বাইক আৰু সাইকেল কেনেকৈ লৈ যায় হেতু আজি আপোনালোকক দেখুৱাম মানে গুটিখিনি প্ৰসেস দেখাম। তো তিনসুকিয়া যাম আপোনালোকে জানে মই দুলিয়াজানত থাকো তো তাতে সাইকেল অলপ দৰকাৰ হৈ আছে মানে সাইকেল আৰু বাইক লৈ যাম। তো কেনেকৈ কি প্ৰসেস আজি গুটিখিনি দেখাম সাইকেল কেনেকৈ লৈ যায় ট্ৰেইনত চাই থাকিব ভিডিও। ষ্টেচনৰ অভাৰব্ৰিজৰ ওপৰত থিয় হৈ আছো আৰু খাতৰা মানুহ ভিৰ হৈ আছে সব। পাৰ্চেল অফিস এইটো হৈছে মোৰ সাইকেলটো। कितना किलोमीटर होगा राजधानी का फेरा लगा है? हाँ और पैसेंजर का फेरा लगा। अच्छा अब कितना पड़ेगा वो? हम कितना देखिए बिल बनेगा पर्ची मिलेगा आपको। আমার সাইকেল বুক করা হয়ে গেল। এটা ফর্ম দিছিলে, ফর্মটো ফিল আপ কৰিলো। সাইকেল আৰু বাইক বুক কৰা হৈ গেল। এটা পেকিং কৰি আছে। তাৰ পিছত ৰাতি ট্ৰেইন আহিব 12টাত। মানে একচুয়ালি ট্রেন লেট হৈ আছে আমাৰ 10:30টা ট্রেন আছে কিন্তু 12টা দেখাই আছে। তাৰ পিছত উঠাই কিনি যাম আৰু তিনিসুকিয়া। एट फाइव 9439 तिनसुकिया जा बड़ा हाँ तिनसुकिया रात में तिनसुकिया जाएगा। 6.5 hours later. ট্ৰেইনৰ কাৰণে ৰৈ আছো। ৰাতি 1টা বাজিছে আৰু আজি ট্ৰেইনটো বহুত লেট মানে 3 ঘণ্টা লেট চলি আছে। ৰখি আছো এটা চাওঁ ট্ৰেইন আহিলে ট্ৰেইন উঠি কিনে যাম আৰু শুই শুই একদম টোপনি লাগি আছে পুৰা। The next morning. গুড মৰ্নিং গাইজ। ৰাতি শুই শুই আহিলো, এতিয়া ৰাতিপুৱা হৈ গ'ল আৰু এতিয়া কিবা বগী নদী পাইছোঁ। তাৰপিছত পাম আৰু ধেমাজি পাম, তাৰপিছত ডিব্ৰুগড় পাম, তাৰপিছত তিনিচুকীয়া পাম আৰু তিনিচুকীয়া घने जंगल के उस पार देखिए पहाड़। কিবা চাউল খোৱা নেকি জায়গাটোত ৰখি আছো। এতিয়া ট্ৰেইন ৰখি আছে, ক্ৰচিং আছে চাগে। তাৰপিছত তিনচুকীয়াত গৈ পাম আৰু ফাইনেলি। বহুত ৰখি ৰখি
তিনিচুকীয়া পাই গ'লো এতিয়া চাইকেল আৰু বাইকটো লৈ কিনি যাব লাগে আৰু এয়া বাইক লৈ গৈ আছে সো এইটো হৈছে লজ বুকিং ৰুম আৰু ইয়াতে এটা আছে ক্লক ৰুম ইয়াতে বস্তুবিলাক থাকে এই তলৰ মোৰ চাইকেলটো ইয়াতে চব পাৰ্চেলবিলাক আছে এতিয়া ইয়াৰ পৰা লৈ যাম আৰু মই তো এইটো হৈছে মোৰ চাইকেলটো ভালে ভালে আহি পালে এতিয়া খোলা মেলা কৰি লৈ যাম আৰু তো এইটো হৈছে মোৰ বাইকটো ভালে ভালে আহি পালে একো স্ক্ৰাচ চৰাচ নাই যেনেকুৱা পেক কৰিছিলে তেনেকুৱাই আহি পালে আৰু এটা পেকিংটো খুলিম আৰু লৈ যাম আৰু আমাৰ শৰৎ ভাই আহিছে মোক হেল্প কৰিবৰ কাৰণে ৰুমৰ পৰা এটা চাইকেলটো ই লৈ যাব বাইকটো মই চলাই লৈ যাম তাৰপিছত এতিয়া মই বাইকত যাম আৰু ই চাইকেলত যাব তো চাইকেলটো মই গাড়ীত উঠাই দিলোঁ শৰতৰ লগত আৰু মই এতিয়া বাইক চলাই গৈ আছোঁ মানে তো বাইক চলাই এতিয়া দুলীয়া যাম মানে চাই থাকক ভিডিঅ' আৰু চ' আহিলোঁ মই এতিয়া ৰুমত আছোঁ আৰু চালে আপোনালোকে বাইক আৰু চাইকেল ট্ৰেইনত কেনেকুৱা আনে চ' দেখালোঁ মই আপোনালোকক আৰু আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিলে আকৌ লগ পাম নেক্সট ভিডিঅ'ত তো তেতিয়ালৈকে ফটাফট ভিডিঅ'টো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিয়ক আৰু জল্দি লগ পাই আছোঁ আৰু নতুন ভিডিঅ'লৈ তেতিয়ালৈকে চাই থাকিব মোৰ চেনেল সঞ্জীৱ ব্লগ